Okay, so good evening, everybody, and let's begin today's class and starting with the MCQs. So, MCQs কালি গিটাৰ ডিসকাস কৰিছো কালি দুটা মানুহ দিছিলো এই নাৰী শক্তি বন্ধন অধিনিয়ম এইবিলাক মানে মই কালিও আপোনালোকক কৈছো যে হেৰিয়ৰ চন্দ্ৰয়ান 3 আদিত্য L1 তাৰ ৰকেট কেইটা কি তাৰ পৰা এইবিলাক এনেকুৱা ফ্যাকচুয়াল টাইপ কোৱেশ্চন যে এনেকুৱা যিবিলাক ফ্যাকচুয়াল কোৱেশ্চন আছে যে আৰ্টিকেল কোনটো এড হৈছে যেটো এটা একদম কারেন্ট অ্যাফেয়ার্সৰ বস্তু এটা আহিব পাৰে সো মেমৰাইজ দিস এনেকুৱা ফ্যাক্টস বিলাক একদম অবভিয়াস এটা Okay, women reservation bill, big news. Tarpra PSLV যেটো আমাৰ Chandrayaan 3 Aditya L1 big news. So তাৰ একদম ফ্যাকচুয়াল কিছুমান বস্তু লাইক ৰকেট কোনটো হয় পারপাস কি আচ্ছা আজি যিকেইটা কোৱেশ্চনছ আমি চালো ইয়াতে খালি যেটো এনভায়ৰনমেন্ট বায়োডাইভাৰ্সিটি চাইছিলো হেতুৰে অকমান মানে মই I was trying to go through certain things. Asiatic lion is naturally found in India only. It is a correct statement. ক'ত পায় Asiatic lion? Gir, Gujarat Gir আছে যে Gir National Forest. তাতে পায়. Double humped camel is naturally found in India only. এটোটো ভুল হয় কাৰণ এটো মেইনলি ঠাণ্ডা কালি যে নয়নে কৈছিলে কোল্ড ডেজাৰ্টৰ কথা কোল্ড ডেজাৰ্ট বিলাকতে ডাবল হাম্পড camel পায় camelids যেহেতু এবছৰ UN year for camelids so quite likely you might get a question on camel so just এনেকুৱা ইনফরমেশন কিছুমান জনাটো দৰকাৰী ডাবল হাম্প camel দেখিছে না নাই ডাবল হাম্পড camel হয় স্যার ডিসকভারি দেখিছো স্যার তাৰপৰা one horn rhinoceros is naturally found in India only নহয় এটো one horn rhinoceros ইণ্ডিয়াৰ বাহিৰে ক'ত পায় আৰু ভুটান নেপাল নেপালত পায় ভুটানত এতিয়া নাপায় নেপালতে পায় কিন্তু স্যার মানে কি বুলি কয় আপোনাৰ মানস ন্যাশনাল পার্ক যেহেতু স্যার ভুটানৰো স্যার এক্সটেনশন তাতে পাব লাগে স্যার মানসটোত স্যার পাব লাগে কি ক'লে পল্লৱী স্যার ভুটানৰ যিখন ৰয়েল মানস এখন আছে যে সেইখনত পাব নাই এটোটো হয় কন্টিগুয়াস একেলগে হয় বাট এতিয়া যেটো লাষ্ট সেন্সাস হৈ গল তাতে ইণ্ডিয়া আৰু নেপাল বুলিয়ে হৈছে এতিয়া নাজানো ভুটান থাকিব পাৰে এটা এতিয়া আমাৰ এনে কেটা স্পেচিস অফ rhinos আছে how many species of rhino are there in the world 5 ক'ত পায় জানে নেকি এটা স্যার জাভা সুমাত্রা এটা হল আফ্রিকান আফ্রিকান তো কি দুটা আফ্রিকান আছে ও আফ্রিকান দুটা আছে নেকি স্যার হোয়াইট আৰু ব্ল্যাক ও আচ্ছা হোয়াইট আৰু ব্ল্যাক দুটা ওকে স্যার এটা হল আমাৰ ওয়ান হর্ন টো একচুয়ালি ভালনারেবল হয় বাকি কিটাৰ IUCN স্ট্যাটাস IUCN বুলি এটা অৰ্গানাইজেচন আছে না জানে চাগে ইন্টাৰনেশনাল ইউনিয়ন ফৰ কনজাৰভেশন অফ নেচাৰ so IUCN স্ট্যাটাস মতে rest of all are critically endangered আৰু হেৰিয়ৰ আমাৰ one horn rhino যেটো protection has been happening for long so etu etia vulnerable stage আছে so vulnerable stage is little bit better than hetu so ইয়াতে correct answer is one only one horn rhino বেলেগটো পাই আৰু question rhino ওপৰত জবাৰটো এটা আহিছে ন rhino ওপৰত কিবা এটা question আছে rhino census নে কিবা এটা কোনে কন্ডাক্ট কৰে হেনকুৱা টাইপ এটা আহিছিল নেকি থিমটো আহিছিলে ওয়ার্ল্ড রাইনো ডে 2022 এটাৰ সুধিব পাৰে যে এতিয়া ইণ্ডিয়াৰ বাহিৰে ক'ত rhino পায় এটো সুধিব পাৰে বা what are the মানে টাইপস অফ rhino যদি এনি দি দিয়ে ব্রাউন rhino ব্লু rhino নিদিয়ে ব্রাউন rhino তো হয় লাগিব ন ব্ল্যাক হোয়াইট সুমাত্রা জাভা আৰু ওয়ান হর্ন এইটা Grand Renaissance Dam formerly known as Millennium Adam নহয় ড্যাম is located in Ethiopia যদি জানে তো ভাল কথা এটা মই এই ম্যাপখন কিয় দিছো আপোনালোকক কাৰণ এটোত অকল আপোনালোকে ইয়াত ৰঙা ডটটো যে দেখিছে হেতুটো গ্ৰ্যান্ড ইথিওপিয়ান ৰেনেসা ড্যাম গ্ৰেট এটোৰ লগতে বাকি বহুত কিটা ইনফৰমেশন আমি এটো মেপৰ পৰা পাওঁ যিখন খুব ফেমাস নদী নীল নদীৰ দুটা ট্ৰিবিউটাৰি আছে ব্লু নাইল আৰু হোৱাইট নাইল নীল নদী এনেকুৱা যে
মানে হেৰি হয় আপোনাৰ সোর্সটো কি নীল নদীৰ সোর্সটো হৈছে এই ব্লু নাইলখনৰ সোর্সটো এইখিনিত আছে লেক টানা বুলি পেলাই ইথিওপিয়াত আৰু হোৱাইট নাইলৰ কালি যে আমি পঢ়িছিলো লেক ভিক্টোৰিয়া মনত পৰে না ভিক্টোৰিয়া ইজ এ সোর্স অফ হোৱাইট নাইল নাইল ইজ ইম্পৰ্টেণ্ট ৰিভাৰ আৰু এই পেনিনচুলাটো এতিয়াতো বিৰাট নিউজত আছে ন ৰেড সি ইজ ভেৰি হট বিকজ অফ দ্য ৱাৰ ইন গাজা চ' দেট ইজ হয় এইটো এৰিয়াৰ জিঅ'গ্ৰাফিটো ইম্পৰ্টেণ্ট হয় এইখিনিত যিটো মেপটো দেখিছে ইথিওপিয়াৰ ওপৰত ঠিক ওপৰত চুডানৰ ঠিক ওপৰত ইজিপ্ত এতিয়া এই ডেমটো লৈ পেলাই চুডান ইজ অলছ' আপছেট ইজিপ্ত ইজ অলছ' আপছেট বিকজ ব্লু নাইল ইজ দ্য লাইফ লাইন অফ ইজিপ্ত এণ্ড চুডান বাকী এইটো ড্ৰাই এৰিয়া হয় মানে তাত যদি মানে কিবা কাৰণে ৰিভাৰ ফ্ল'টো এফেক্টেড হৈ যায় দেন ইট কেন লিড টু ডেভাষ্টেশ্যন অফ দ্য চিভিলাইজেশ্যন চ' সেইটো ফালৰ পৰা ইম্পৰ্টেণ্ট হয় পৰীক্ষাত এনেকুৱাকে আহিব পাৰে যে ব্লু নাইলৰ সোর্সটো কি ব্লু নাইলৰ সোর্সটো আমি জানো ইট ইজ লেক টানা ইন ইথিওপিয়া আৰু হোৱাইট নাইলৰ সোর্সটো হৈছে লেক ভিক্টোৰিয়া which is bordering মানে তিনিখন কান্ট্ৰি থাকে কেনিয়া ইউগাণ্ডা আৰু টানজানিয়া কেনিয়াত কম আছে ইউগাণ্ডা টানজানিয়াত বেছি আছে ভিক্টোৰিয়া লেকৰ কথা কালি আমি কৈছিলো বাই ভলিউম this is the second largest fresh water lake in the world আৰু largest মানে fresh water lake by volume is Lake Baikal আৰু largest freshwater lake by surface area is Lake Superior এইখিনি কথা আমি সেইদিনাখন আলোচনা কৰিছিলো নেকি বাৰু সুপিৰিয়ৰ আপুনি এটা এমচিকিউ দিছিলে মানে surface area টাৰ্মছত it is bigger superior to আমেৰিকাত আছে যে হোমছ বুলি কয় গ্ৰেট লেকস হিউৰন অন্টাৰিও মিচিগান এৰি সুপিৰিয়ৰ এই পাঁচটা Great Lakes bordering North America, Canada and USA. So, yeah, superior to surface area terms, it is the biggest. Volume terms, Baikal is the biggest lake. Now, last time I passed on a Lake Baikal or question I say UPSC Victoria or question I say because degradation বহুত বেছি হৈছে আৰু ভিক্টোৰিয়া টু ইনফেক্ট যোৱা বছৰ একদম লেটেষ্ট নিউজ মই এইটো ওপৰত এমফেচাইজ কৰিছো যে এটা ইন্টাৰনেশ্যনেল কমিশন বহিছিল টু ৰিভাইভ দ্য লেক অৰ লাইক টু ৰিষ্ট'ৰ দ্য ইক'চিষ্টেম অফ দ্য লেক তাতে ইণ্ডিয়া ৱাজ অলছ' ওৱান অফ দ্য পাৰ্টনাৰ্ছ চ' সেইটো কাৰণে পৰীক্ষাত কুৱেশ্যন এইটো আহিব পাৰে যে লেক ভিক্টোৰিয়া ক'ত আছে যদি আফ্ৰিকা এছিয়া দিয়েতো সেইটো ইজি কুৱেশ্যন গম পায় এইটো আফ্ৰিকাত আছে কিন্তু যদি কুৱেশ্যনটো আহি যায় যে হুইচ কাণ্ট্ৰিজ বৰ্ডাৰ লেক ভিক্টোৰিয়া মই এক্সপেক্ট কৰো সেনেকুৱা দিলে আপোনালোকৰ লাভ হ'ব কাৰণ তেনেকুৱাটো বেছি মানুহে শুদ্ধ কৰিব নোৱাৰিব সেইটো হৈছে কেনিয়া ইউগাণ্ডা এণ্ড টানজানিয়া ঠিক আছে আৰু তাৰ ওপৰতো কুৱেশ্যন আহিব পাৰে লেক ভিক্টোৰিয়া ইজ দ্য সোৰ্স অফ দ্য ৰিভাৰ হোৱাইট নাইল চ' সেনেকুৱা ইনফৰমেশ্যন আহি গ'লেতো ইট ইজ গুড ফৰ ইউ না যিমান ভালকে পঢ়ে সিমান এনেকুৱা লাগে যে পেপাৰখন আৰু টান আহক যিমান মানে চুপাৰফিচিয়েলি পঢ়ে তেতিয়াতো আৰু অবভিয়াছলি যাতে ঘোঁৰা আৰু গাধ চব ইকুৱেল হৈ যায় ইজি হৈ গ'লে সেইটো হোৱাটো মই নিবিচাৰো কুৱেশ্যন পেপাৰৰ ওপৰত পুৰা ডিপেণ্ড কৰে আমি যিমানে ভালকে নপঢ়ো কিয় কুৱেশ্যন যদি সেই আগৰ নিচিনা কিছুমান টিপিকেল টাইপত আহে আহোমৰ প্ৰথম ৰজা কোন সেইটোতো পঢ়া নপঢ়াৰ মাজত কোনো ডিফাৰেঞ্চ নাই ন সেইটো কাৰণে মই আই ৰেচপেক্ট UPSC প্ৰত্যেক বছৰে দে আপ দেয়াৰ গেম তেওঁলোকে নিজৰ লেভেলটো সদায় ওপৰলৈ নি থাকে সদায় ইনোভেশ্যন আনি থাকে যাতে কোনো মানে কমপ্লেচেণ্ট হ'ব নোৱাৰে না ষ্টুডেণ্টে পাৰে না টিচাৰে পাৰে মানে ইউ হেভ টু বি বেটাৰ এভৰি ইয়েৰ মানে if you are prepared for 2023 you are not prepared for 2024 so সেই বস্তুটো মানে ইয়াতো এতিয়া লাহে লাহে আহিলে ভাল আহিব লাগে তেতিয়া কোৱালিটি ষ্টুডেণ্ট পাব পঢ়া মানুহৰ এইটো ভেলুটো আহিব তেতিয়া আগতে যে আমাৰ ইয়াতে যিটো গতিত কোচিং চলে বা মানে যি গাইডেন্স চলে APSCৰ নামত কিনো আৰু কমন কুৱেশ্যন কিছুমান কৰাই থাকে মানুহে
এটো আৰু পঢ়া হ'ল নেকি এনেকৈ কোৱেশ্চন আহে পৰীক্ষাটো সেই অপচনেলত আপোনাৰ ৰিপিটেডলি সেই সেম কোৱেশ্চন 50টা মান কোৱেশ্চন বেংকৰ পৰা 50টা মান কোৱেশ্চনৰ কোৱেশ্চন বেংক হেতুৰ পৰাই কৰি থাকে এতিয়াতো মানুহ ফসি গৈছে ন এতিয়াতো ইউ হ্যাভ টু ওয়ার্ক হার্ড লোকে ট্ৰানজিশনটো পাইছে ন দুইটা ফেজে দেখিছে আগৰ ফেজটোতো ইউ হ্যাভ সিন হাউ থিংস ওয়েল The Barren Island volcano is an active volcano located in the Indian territory. I want you to know that Barren Island is the only active volcano in Indian subcontinent. It is again in the ocean, মানে হেৰিয়ত প্লেট বাউণ্ডাৰী ইন্টাৰেকশনতে আছে মই কালি কৈছিলো ন যেটো সেকেন্ড জোন অফ আৰ্থকুৱেক প্ৰবেবিলিটি এটাটো পেচিফিক ৰিং অফ ফায়াৰ এটাটো যেটো হিমালয়ান বেল্টত আছে ন হেতুৰে এক্সটেনশন হয় এটো আচ্ছা second statement is that Barren Island lies about 140 kilometer east of Great Nicobar এটো ভুল হয় east of Port Blair মই কিয় এটো অকমান পার্টিকুলার হয় কিন্তু কোশ্চেনটো জনাটো কিয় দৰকাৰ because I want you to know the geography of Andaman and Nicobar কেতিয়াবা আহি যায় Andaman and Nicobar Island টো আপোনালোকৰ মেপ যেটো মই গ্ৰুপত শেয়াৰ কৰিছো চাওকচোন তাতে দেখিছে ওপৰৰ ফালে আন্দামান আছে নিকোবাৰৰ তলত আন্দামান আৰু নিকোবাৰৰ মাজত 10 ডিগ্ৰী চেনেলটো আছে 10 ডিগ্ৰী মানে একো নহয় এটো প্যাৰেলাল 10 ডিগ্ৰী প্যাৰেলাল লেভেলেদি গৈছে সো পোর্ট ব্লেয়ার ওপৰত আছে এই পোর্ট ব্লেয়াৰৰ ইষ্টৰ ফালে পূবৰ ফালে 140 কিলোমিটাৰ মানত ইউ হ্যাভ দা Barren Island whereas নিকোবাৰটো বহুত তলত ন গ্ৰেট নিকোবাৰ একদম তলত আগতে ইন্ডিয়া পইণ্ট আছিল সুনামিত হেতু নাইকিয়া হৈ গল সো এটো আপোনালোকে অকমান জানি লব ওপৰত মানে আন্দামান আইল্যান্ড খিনি ওপৰত আছে তলত নিকোবাৰ আইল্যান্ড খিনি আছে আৰু separated by 10 degree channel আৰু এনেকুৱা নৰ্থ আন্দামান মিডল আন্দামান লোৱাৰ আন্দামান তাপা লিটল আন্দামান তাপা নিকোবাৰ কাৰ নিকোবাৰ একদম তলত আছে গ্ৰেট নিকোবাৰ এই কোশ্চেনস কেতিয়াবা আহে জিওগ্ৰাফিক্যাল হেৰিয়ৰ আইল্যান্ড কিটাটো আমাৰ বহুত ইম্পৰ্টেন্ট হয় ন ইনফ্যাক্ট কোন এজন স্ট্র্যাটেজিক এক্সপার্টে কৈছে যে আমাকটো মানে এয়ারক্রাফট ক্যারিয়ার নালাগে আমাৰ দুখন এয়ারক্রাফট ক্যারিয়ার আছে কোন দুখন জানে নাই এখন লক্ষদ্বীপ হয় আৰু এখন আন্দামান নিকোবাৰ আইল্যান্ড পার্মানেন্ট স্টেশন এয়ারক্রাফট ক্যারিয়ার আছে শুনিছেন এইটো কথা these are like your মানে battle stations protecting India Next question. Vapors of sulfur escaping from volcano often form crust on rocks. এটোত মই আপোনালোকক এটো ইনফর্ম কৰিব বিচাৰিছিলো যে ভলকেনৰ পৰা যিবিলাক গ্যাস এমিট হয় তাৰে এটা ইম্পৰ্টেন্ট গ্যাস আছে সালফাৰ Okay, so sulfur emission is one of the important emissions of volcano আৰু হেতুৱে কেতিয়াবা আমি এটা মাজতে ওজন ডিপ্লেশনৰ কথা শুনো ওজন ডিপ্লেশন মানে বেসিক্যালি যেটো ওজনৰ লগত ক্লোৰিন ব্ৰোমিন এই টাইপৰ যিবিলাক হেলোজেন কেমিষ্ট্ৰিত হেলোজেন বুলি কিছুমান গ্যাসেস আছে তো সেইবিলাকৰ লগত ৰিয়েক্ট কৰি পেলাই কি হয় ওজনটোত মানে অক্সাইড ফৰ্ম কৰি লয় আৰু ওজন একচুয়ালি যেটো ষ্টেটত থাকিব লাগে O3 এটো ষ্টেটত নাথাকে সো তাৰ ফলস্বৰূপে আন্টাৰ্কটিক আৰু আৰ্কটিকৰ ফালে উই সি বিগ হোলস ইন ওজন বাট এতিয়াতো আমি কালি কৈছে মন্ট্ৰিয়েল প্ৰটোকল কি গালি এইবিলাকৰ থ্ৰুদি উই আৰ ট্ৰাইং টু বেটাৰ দ্য সিচুৱেশন বাট ষ্টিল ইউ শুড নো দ্যাট সালফাৰ এমিশন ফ্ৰম নেচাৰেল ভলকেনোজ দ্যাট ইজ এটোতো ম্যান ইনডিউস নহয় that is also one of the reasons why we see certain মানে ওজন হোল ৰিপ্লেচমেন্ট হেতু ফ্যাক্টৰ হয় ইয়াত কোৱেশ্চনটোৰ হেৰিটো ইস্যুটো এটো নহয় ইয়াতে we are talking about the volcanic crust that is formed on the rocks so এটো যেটো হয় এটো কি হয় এটো কোনে লিখিলে কনডেনসেশন বুলি কনডেনসেশন কেনেকৈ হ'ব ডেপোজিশন হয় খালি আমি কৈছো ন মই এটো আমি কি কৈছিলো এইকিটা ফিজিক্যাল থাৰ্মোডাইনামিক্সৰ টেষ্ট কিটা জানিব লাগে ন গ্যাসৰ পৰা যেতিয়া লিকুইড হৈ যায় এটুক কয় কনডেনসেশন আৰু গ্যাসৰ পৰা সলিড হৈ গলে এটুক কয় ডেপোজিশন আৰু উল্টাটো কি কয় সাবলিমেশন উল্টাটো সলিডৰ পৰা গ্যাস হৈ যোৱাটো সাবলিমেশন কয়
ইভাপোৰেশন টু গেছৰ পৰা লিকুইডৰ পৰা গেছৰ টু ইভাপোৰেশন precipitation to যেটো মানে হেৰি condensation is like a precipitation only liquid to যেটো বৰষুণৰ পৰা precipitation basically আচ্ছা next question excess of which of the acid rain কাৰণে কোনটো responsible হয় carbon monoxide nitrogen oxide ozone sulfur dioxide so excess of which two yeah ozone নহয় ozone at ground level is a pollutant যেতিয়া আমাৰ surface level of ozone থাকে that is a pollutant no doubt but মানে হেতুৱে ধৰক smog এইবিলাক ক্ৰিয়েট কৰে হা আমাৰ যে photochemical smogৰ কথা কৈছিল না তাত ozone কেতিয়াবা becomes a determining factor but when we are talking about acid rain মানে আমাৰ atmosphere যেতিয়া some form of acids থাকে তো তাতে acid will be like এটো volcanic eruptionৰ পৰা হ'ব পাৰে বা factory exhaust বিলাকৰ পৰা হ'ব পাৰে exhaust of factories so vehicular emissions পৰা হ'ব পাৰে so mainly তাতে NOx আৰু SOx সিবিলাক হয় ন NOx and SOx এইবিলাক ইনভলভ থাকে এসিড ৰেইনত ঠিক আছে কাৰ্বন মনোক্সাইডটো এটা পয়জনে হয় এটোটো নহয় most abundant gas emitted from volcanoes is water vapor correct এটা কার্বন ডাইঅক্সাইড ওলাই সালফার ডাইঅক্সাইড ওলাই volcano পৰা কিন্তু most prominently it is the water vapor most important component responsible albedo মানে কি what is albedo মানে কি স্যার ইনসোলেশন হৈ পেলাই যিখিনি স্যার sunlight or it is a sunlight কি কলে নন্দিতা কি কলে The amount of sunlight যোনটো রিফ্লেক্ট হৈ গুচি যায় it is the property of এলবিডো বুলি কয় কিবা এটা মানে অবজেক্টৰ প্ৰপাৰ্টি এটা যে কিমান বেছি ৰিফ্লেক্ট কৰিব পাৰে সানলাইট লাইট ৰিফ্লেক্ট কৰিব পৰা কেপাসিটিটো সো এলবিডোৰ কাৰণে আমাৰ মানে এটো কোৱেশ্চনটো আসলে আৰু অকমান ৰিফাইন কে দিব লাগিছিল মোস্ট ইম্পৰ্টেন্ট কম্পোনেন্ট ৰেসপন্সিবল ফৰ এলবিডো অফ দা আৰ্থ বা আমাৰ বায়োস্ফিয়াৰৰ কাৰণে আটাইতকৈ ইম্পৰ্টেন্ট হয় ক্লাউড কভাৰ ক্লাউড কভাৰটো কিয় কাৰণ আমাৰ নো ডাউট আমাৰ যিখিনি পাৰ হৈ আহে আইস কভাৰে ম্যাক্সিমাম ৰিফ্লেক্ট কৰে এটা পোলাৰ আইস নাইকিয়া হৈ যোৱা মানে গ্লোবাল ওয়ার্মিং কিয় বাঢ়িব এটোৰ এটা ফ্যাক্টৰ এটো হয় যে the reflection that is albedo provided by the ice cover will be reduced আৰু এটো হয় যে তাত যিখিনি কাৰ্বন ট্র্যাপ হৈ আছে ন আইস আমাৰ পার্মানেন্ট ক্রায়োস্ফিয়ার শব্দটো জানে নাই ডু ইউ নো দ্য ক্রায়োস্ফিয়ার বুলি ক'লে কি আমাৰ পার্মানেন্ট যিবিলাক আইস মানে আইস ক্যাপস বি ইউর নর্থ পোল সাউথ পোল বা আমাৰ হিমালয়াস বা বাকি যিখিনি পার্মানেন্ট মানে ফ্রোজেন এরিয়াস বিলাক so a cryosphere area too these are good reflector of sunlight so হেতুটো আমাৰ হেতু প্ৰটেক্ট কৰে কিন্তু তাতকেও মানে বেছি লেভেলত আমাৰ ক্লাউডসে কৰে ইনফ্যাক্ট আপোনালোকে জানে নাই মানে there was a plan to set up mirrors in space to increase the albedo of earth মানে যাতে sunlight ইয়াৰ পৰা ৰিফ্লেক্ট হৈ যায় তো ভৱিষ্যতে যদি স্যার পোলছত স্যার আইস কেপটোৱে হেৰি হিচাপে কাম কৰিব ন স্যার পোলছ বিলাকত কি হোলস না পোলছ নট পোল সাউথ না পোল পোলছটো কাম কৰিব কিন্তু সবতে কৰে মই কথাটো কোৱেশ্চনটোৰ অৰ্থটো কি যে মোস্ট ইম্পৰ্টেন্ট কম্পোনেন্ট এলবিডোৰ আমাৰ আৰ্থৰ মানে গোটেই আৰ্থ সিস্টেমটো যদি চাও এলবিডোটো আমাৰ প্ল্যানেটাৰি যেটো হিট বেলেন্স ৰাখাৰ কাৰণে সহায় আটাইতকৈ বেষ্ট মানে ৰোল বা মানে ইউ ক্যান সে দা মোস্ট প্ৰমিনেন্ট ৰোল ইজ প্লেড বাই নাম্বাৰ 1 ইজ ক্লাউড কভাৰ
বিকজ ক্লাউডে এইটো এনচিয়ৰ কৰে যে অলৰেডি যিখিনি আহে সেইখিনি তাতে ৰিফ্লেক্ট হৈ যায় ন, সোমাই নাহে। তাৰপিছত যিখিনি সোমাই আহে সেইখিনি ধৰক আইচ কাভাৰে ৰিফ্লেক্ট কৰে। আৰে এইটো কেনেকে দুটা এনচাৰ হ'ব পাৰে? সেক্রেটারি অফ UNFCCC, এটা দুটা এনচাৰ কেনেকে হ'ব পাৰে? জাৰ্মানী বনত আছে। নেইৰোবিত কি আছে? UNEPৰ হেডকোৱাৰ্টাৰ আছে, UNEPৰ সেক্রেটাৰিয়েট আছে, ইউনাইটেড নেশ্যন এনভাইৰনমেন্ট প্ৰগ্ৰাম তাৰ আছে হেৰিয়ত নেইৰোবিত। The term waste taxes intermediate sometimes found in news, এইটো বেসিক্যালি ক্ৰুড অইলৰ ক্ষেত্ৰত হয়, মানে বেৰেল প্ৰাইচ এইটো এটা ষ্টেণ্ডাৰ্ড হয় বেৰেল প্ৰাইচৰ ক্ষেত্ৰত, কেতিয়াবা নিউজত আহে ৱেষ্ট টেক্সাছ ইণ্টাৰমিডিয়েট বুলি কয়। আচ্ছা, আমি এতিয়াতো ক্ৰুড অইলটো উই আৰ ডিপেণ্ডেণ্ট অন ইম্পৰ্টছ মেইনলি এৰাউণ্ড 85% এতিয়া। মাজতে USA was the highest supplier, এতিয়া কিন্তু after the Ukraine war now it is Russia. এতিয়া Russia is a high supplier, তাৰপিছত we have Iraq, secondত Iraq আছে, থাৰ্ডত I think Saudi আছে, ফৰ্থত UAE আছে। তাৰপিছত এইটো আছে India is the second biggest consumer of oil, no, we are the third biggest consumer right now after USA and China, but soon we will be the biggest consumer come 2027. That is the prediction of International Energy Agency, IEA বুলি এটা এজেন্সি আছে ন, so that predicts that we will be the biggest consumer of oil. ঠিক আছে। Digital Markets Act, এইটো এটা again মই কিয় দিছো এইটো কোৱেশ্চন, বিকজ ডাটা প্ৰটেকশ্যনৰ ক্ষেত্ৰত আটাইতকে মানে প্ৰমিনেন্ট বা ইউ কেন সে পাথ ব্ৰেকিং ৰোল প্লে কৰি আছে ইউৰোপে। আমি যোৱা বছৰ এটা আছিলে হেৰি বুলি, কি আছিলে, যিটো জেনাৰেল ডাটা GDPR প্ৰটেকশ্যন ৰুলছ। So data protection ক্ষেত্ৰত this was the European Unionৰ এটা standard হয় যে you have to keep the data মানে minimum level বা data secretly ৰাখিব লাগিব, data মানে forgetting right to forget the data সেইটো থাকিব লাগিব। So মানুহৰ privacy related concern to obviously advanced country বিলাকতে থাকিব, primarily Europe, আৰু সেইটো কাৰণে এই যিটো Digital Markets Act, this was passed by the European Parliament. European Parliament মানে কি জানে নাই? EU যিটো অনুষ্ঠান হয় ন, যিটো অৰ্গানাইজেশ্যন হয়, তেওঁলোকৰ এটা পাৰ্লিমেণ্ট আছে ব্ৰাছেলছত। ব্ৰাছেলছ ইজ দ্য কেপিটেল অফ বেলজিয়াম। তাতে তেওঁলোকৰ পাৰ্লিমেণ্ট আছে, তাতে তেওঁলোকে নিজৰ কমন মানে হেৰি পলিচি বিলাক, ফিস্কেল পলিচি হওক বা কিছুমান পলিটিকেল পলিচি কিছুমানো কমন হেৰিয়ত মানে কৰে। চ' তাতে এইটো যোৱা বছৰ পাছ হৈছে দ্য ডিজিটেল মাৰ্কেটছ এক্ট। এইটো থ্ৰুদি কি কৰিছে যে এই কোম্পানীজ বিলাকক দে উইল বি চিন এজ এ গেট কিপাৰ্ছ, যে সিহঁতে মানে এইটো এনচিয়ৰ কৰিব যে পাব্লিকলৈ যিবিলাক ডাটা আহিছে বা যিবিলাক ৰিচোৰ্চেছ ইউজ হৈছে, so that is used properly, and they are putting a responsibility on these big tech companies, GAFAM. But সিহঁতি আৰু কিমান কৰিব ভগৱান জানে ন, এতিয়া বেছি আছে আমাৰ ডাটাবিলাক। চাইবাৰ ক্ৰাইমছ যিমান হৈ আছে এইবিলাকতো ইহঁতৰ কাৰণে হৈ আছে ন, গোটেই ডাটাবিলাকতো ইহঁতৰ পৰাই লিক হয়। West Coast Refinery Project, another name for this is the Ratnagiri project. এটা পুৰণা প্ৰজেক্ট হয়, বাট কাৰ লগত হয়? এইটো ইণ্ডিয়া এণ্ড চাউদি আৰবিয়া, চাউদিৰ লগত হয়। So it is in Maharashtra. It was in news last year. Which is the only central university in India to have a prime minister as the chancellor. এইটো মই এইটো কিয় দিলো, বিকজ যোৱা বছৰ শান্তি নিকেতনে হেৰি পালে ন, কি পালে? শান্তি নিকেতন was recognized as
UNESCO Hmm. World Heritage Site. So Biswabharati. 40 seconds. Hmm. Even so, Hoysalar temples kita pale. Halibut. Ita temples. Hmm. Hoysala ne Hampi? Hoysala, sir. Hampi to agore asile. Hampi to ase. Eta agor pৰাই আছে, sir. Hampi চাগে, sir, 80s or late 80s ত আছিলে। বা 90s তেনেকুৱা সময়ত আছিলে। নৰ্থ ইষ্টত 3টা আছে আমাৰ। কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক, ইফান মানস আৰু ডিব্ৰু চাইখোৱা। কাজিৰঙা? ডিব্ৰু-চৈখোৱা নহয়। আচ্ছা আচ্ছা, কাজিৰঙা। ডিব্ৰু চাইখোৱা, sir, হেৰি আছিল ন, বায়'ডাইভাৰ্চিটি হটস্পট আছিলে। Halibut, Belur আৰু Somanathapuram recently made it to the Hoysala temple. Okay, এটা সুধিব পাৰে আপোনালোকক, who were the Hoysalas? Karnataka ruler 10th to 14th century. Capital আছিলে বেলুৰত। Architectural development ভাল আছিলে। Dynasty came to power when the two dominant empires of Chalukyas and Cholas crumbled. Important rulers কোন আছিল? নামবিলাক ইমান কেশৱ টেম্পল। আচ্ছা, আপোনালোকে টেম্পল আৰ্কিটেকচাৰৰ ক্ষেত্ৰত যে 3টা ষ্টাইল অফ টেম্পল আৰ্কিটেকচাৰ ইন ইণ্ডিয়া, নাগাৰ ষ্টাইল, দ্ৰাবিড ষ্টাইল আৰু বেচাৰা ষ্টাইল। জানে গুড। এবাৰ যে ৰাম মন্দিৰ হ'ল, এইটো স্যাৰ কোনটো ষ্টাইল হ'ব, নাগৰা নে বেচাৰা? নাগাৰাই হ'ব। নাগাৰা। নাগাৰা ষ্টাইলটো কোনটো? গোপুৰম নাথাকে, তাৰপিছত এইটো চেন্ট্ৰেল ডোমটো কি কয়, এইটো এইবিলাক চব জানিছিলো এটা সময়ত। ক্লাছিক এক্সাম্পলটো আপোনাৰ খাজুৰাহ, খাজুৰাহ নহয়, এমপি যে আছে, এমপি এইটো শিৱ টেম্পল, কৈলাশনাথ টেম্পল নে কি আছিলে, মানে কলশ চলশ থাকে, এইবিলাক কিছুমান ফেকচুৱেল ডিটেইলছ আছে। What are the classic features of Nagara style temple and classic Panchayatan style এইবিলাক কিবা থাকে ন, 5টা হেৰি থাকে। যদি পঢ়িছেতো জানে, নহলে বাদ দিয়ক। May 11 is celebrated as National Technology Day, correct? It commemorates the historic nuclear test by Pokhran. Our science ক্ষেত্ৰত we have National Space Day, National Science Day and National Technology Day. Space Day to 23rd August হৈ গ'ল আৰু Science Day to হৈ গ'ল 28 February. You might get a question about the science ক্ষেত্ৰত মানে বহুতখিনি ইনিচিয়েটিভ হৈছে ন, কিবা কিবি এৱাৰ্ডো আহিছে ন সায়েন্স বিজ্ঞান ৰত্ন নেকি, বিজ্ঞান ৰত্ন দিবতো এবাৰ। গম পোৱা নাই, স্যাৰ। Yeah. ৱাহিদা ৰেহমান দাদা চাহেব ফালকে পাইছে, এইটোতো জানিব পাৰে, নাজানিলে মানে মনত ৰাখিব, ঠিক আছে। লাষ্ট ইয়াৰ আছিলে নে এইটো? আমি পঢ়িছিলো 2023 এই বছৰ মানে ছেপ্টেম্বৰ 23 নিউজ হয়। এতিয়াতো সেইটোৱে ৰিলেভেণ্ট হ'ব ন, ইয়াৰ পিছততো হোৱা নাই আৰু নে হৈছে? অস্কাৰহে হ'ল কালি ৰাতি। অস্কাৰ কোনে পালে? বেষ্ট এক্টৰ মাৰ্ফি, চিচিলিয়ান মাৰ্ফি নেকি? চিলিয়ান মাৰ্ফি। চিলিয়ান মাৰ্ফি, অপেনহাইমাৰ। 7টা পালে, স্যাৰ। আটাইতকৈ জমনি লাগিছে কষ্টিউম
award to দিওঁতে that was quite epic. মানে outrageous sir এইবিলাক কি চেক কৰিবলৈ যায় আৰু তাৰমানে একচুৱেলি এইটো award বিলাক মানে মই সৰুৰ পৰা চাই আহিছো ছাৰ আমি সৰুৰ পৰা ফলো কৰো মানে ইট সেন্স আ ভেৰি বেড ইমেজ একচুৱেলি মানে ইহঁতি পাগল হৈ গৈছে আৰু নতুন কি কৰিব চবতো কৰি ললে এতিয়া আৰু সেইটোৱে বাকী থাকিল আৰু মানে ইমান ক্ৰিয়েটিভিটি নোহোৱা হৈ গ'ল মানে মানুহৰ মানে একচুৱেলি উই আৰ গোয়িং বেক একচুৱেলি আমি সেই 1 লাখ বছৰ আগৰ সময়লৈ গুচি গৈছো ছাৰ Okay, let's get into the business end. Even dog এইটো ইম্পৰ্টেণ্ট হয় গ্লোবেল ইনোভেশন ইন্ডেক্স কোনে পাবলিশ কৰে উইপো বুলি এটা অৰ্গানাইজেশ্যন আছে ইনোভেশন ওয়ার্ল্ড ইন্টেলেকচুয়াল প্রপার্টি অর্গানাইজেশন উইপো বুলি তেওঁলোকে কি পাবলিশ কৰে গ্লোবেল ইনোভেশন ইন্ডেক্স অপশন আহিব আপোনালোকৰ ওয়ার্ল্ড ইকনমিক ফোরাম ওয়ার্ল্ড ব্যাংক এনেকুৱা আহিব পাৰে so ইয়াতে India's rank has been quite good. India has improved from 81 in 2015 to now it is 40. So hetu khetrot to efforts has been taken. So what's the highest as a Switzerland etio? Sweden, US, UK and Singapore also doing well. Ebilak iman nahe ahibo India rank to ki aru etu kune publish kore. That's it. Baki batyo. So number 1 to ki ahibo pare Switzerland. Durand Cup to India's oldest football tournament hoy jane na Yes, sir. Durand Cup ebar sikile Yes, sir. Mohan Bagane eto world ore I think one of the oldest hoy tournament one of the oldest football tournament in the world 1880s mano 1880s 1890s en gona so on sabole ঠিক আছে এটো মনত ৰাখিব মোহন বাগান সুপাৰ জায়ান্ট বিট ইষ্ট বেংগল Sir, similarly, sir, Santosh Trophy to our ever sir services জিকিলে নেকি সন্তোষ ট্ৰফি কোনে জিকিলে এবাৰ নাজানো সার্ভিসেস মুসলি সার্ভিসেস কেরালা ঘরালে নেকি স্যার নে কেরালায় সার্ভিসেস আমাৰ অসমৰ পাৰফৰ্মেন্স বেয়া নাছিল হাৰিলে নেকি অসম হাৰিলে স্যার অসমে এতিয়ালৈকে এবাৰো জিকা নাই কিন্তু স্যার এবাৰো জিকা নাই কিন্তু Yes. এবাৰ পাৰফৰ্মেন্স ভাল আছিলে অসমৰ আচ্ছা আমাৰ এইটো PSL আছিল নেকি নামটো ফুটবলৰ যোনটো হা PSL যোনটো ফুটবলৰ টুৰ্নামেন্ট আছিল যে আমাৰ IPL ৰ নিচিনা ISL ISL কোন ইণ্ডিয়ান সুপাৰ লীগ চলি আছে তো এতিয়া আজি নৰ্থ ইষ্টৰ খেল আছে মুম্বাইৰ লগত Okay. ফুটবল চুটবল নাচাই নেকি অকল IPL চাই স্যার এবাৰতো ইভন মাইকী মানুহৰ স্যার লেডিজও খেলিছে IPL ওমেন IPL হৈ আছে তো স্যার গম পাব নেকি স্যার হৈ কিমান আছে স্যার টিম নাজানো স্যার কেইটা টিম আছে লেডিজ ওপৰত প্ৰশ্ন সুধি দিব পাৰে স্যাৰ সাৰ্ভিসেছ জিকিছে গোৱাৰ লগত হেৰি কৰি মাৰ্চতে এইদিনাখনে হৈছিল হে সার্ভিসেস গোয়া ওকে স্যার ওমেন IPL টিমছ টোটেল ফাইভ টিমছ 5 টিম স্যার তাৰপিছত এইটো হৈ গ'ল ইষ্ট বেংগল অকে এইবিলাক নাহে তাৰপিছত এইটো ইম্পৰ্টেণ্ট হয় এইটো ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰীৰ কাৰণে ইম্পৰ্টেণ্ট হয় প্ৰথমবাৰৰ বাবে গৰিলা গ্লাছ যে আগতে আমি মোবাইল কিনিলে লগাবলৈ যাওঁ আজিকালি বাৰু এইবিলাক ক্ৰেজ নাইকিয়া হ'ল গৰিলা গ্লাছ লগোৱা তেলেংগানাত ফেক্টৰী এটা লঞ্চ হৈ আছে স্যার কি গরিলা গ্লাস আপুনি নাজানে মানে নাজানো মোবাইলত এই যে মোবাইলত যে লগাই হয় নেভাঙিবলৈ স্যার মই একদম মানে লাইক 7-8 বছৰ আগতে গৰিলা গ্লাছটো ইনবিল্টে এইটো টেম্পাৰ্ড গ্লাছে লগাও আমি আগতে আছিলে মানে লগাব লগা হৈছিলে এক্সট্ৰাকে
এক্সট্ৰাকে হয় স্ক্ৰেচ প্ৰুফ হ'ব আচ্ছা হয় মই So, লগাই ভাবিছো ছাৰ মই লগাই পোৱা নাই এইটো আমাৰ ইলেক্ট্ৰনিক্স শুনক এতিয়া দৰকাৰী কথাটো আপোনাক সেইটো নুসুধে ন আপোনাৰ গৰিলা গ্লাছ আছে নাই পৰীক্ষা আপোনাক সুধিব যে ইণ্ডিয়াৰ ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰীত মানে আমি এইটো যাবাৰ মই ইণ্টাৰভিউত বহুতকে সুধিছো ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰীৰ কথা কাৰণ বহুত বিটেক ইলেক্ট্ৰনিক্স আহিছে আৰু মানে চেলেঞ্জেছ কি এইবিলাকৰ কথা সুধিছিলো চ' তাত এইটো কথা হয় যে ইণ্ডিয়াত এইটো ছেক্টৰটো অবভিয়াছলি আণ্ডাৰ ডেভেলপড হয় কিন্তু আমি বেক অফিচ হিচাপে কাম কৰোঁ টেকনলজি বেক অফিচ হিচাপে কাম কৰোঁ যিবিলাক কেলিফৰ্ণিয়া বেছড টেকনলজি আছে সিহঁতৰ মানে যিখিনি আই পি ৰিলেটেড কাম আছে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰিলেটেড কাম বহুত ইণ্ডিয়াতে হয় চিপ ডিজাইনিঙৰ বহুত বস্তু ইণ্ডিয়াতে হয় কিন্তু যিখিনি হাৰ্ডৱেৰ এক্টিভিটিজ সেইবিলাকতো টাইৱান চাইৱানে ডমিনেট কৰে ন এইবিলাকতো ফক্স কনষ্ট্ৰাকশ্যনৰ নাম শুনিছে চ' এইটো ক্ষেত্ৰত এইটো এটা যদিও সৰু বাট ইট ইজ এ গুড ইনিচিয়েটিভ ইলেক্ট্ৰনিক্স মেনুফেকচাৰিঙৰ ক্ষেত্ৰত যে উই আৰ লাইক ইউ আৰ গেটিং আপ টু এষ্টাব্লিছ কাটিং এজ গৰিলা গ্লাছ ফেক্টৰী ইন তেলেংগানা ঠিক আছে জাষ্ট ইমানখিনি শুনি থলে ভাল হ'ব পৰীক্ষালে আচ্ছা Prime Minister participated in 20th ASEAN India and 18th East Asia Summit এটা 20 বছৰ হ'ল ASEAN আৰু ইণ্ডিয়াৰ হেৰি প্ৰথম 1993 হৈছিল আচ্ছা কান্ট্ৰি কোনখিনি এছিয়ানত পৰে সেইখিনিতো আমি সেইদিনাখন আলোচনা কৰিছিলোৱে ব্ৰুনেই দাৰুছালাম এইটো এটা কান্ট্ৰি হয় কেম্বোডিয়া ইণ্ডোনেছিয়া লাওপিডিয়াৰ পিপলছ ডেমক্ৰেটিক ৰিপাব্লিক অফ লাওছ বুলি কয় আৰু মালয়েছিয়া মিয়ানমাৰ ফিলিপিনছ ছিংগাপুৰ থাইলেণ্ড ভিয়েটনাম তাৰ উপৰিও যিটো ইষ্ট এছিয়া সামিট হয় সেইটো ইকনমিক পাৰ্টনাৰশ্বিপ মানে ইটছ এন এক্সটেনশ্যন অফ ইট যাৰ লগত ASEAN কান্ট্ৰিজৰ মানে ভাল ইকনমিক ৰিলেশ্যন আছে লাইক অষ্ট্ৰেলিয়া চাইনা ইণ্ডিয়া জাপান USA ৰিপাব্লিক অফ কোৰিয়া ৰাছিয়ান ফেডাৰেশ্যন এইবিলাক আছে পৰীক্ষাত আই ডাউট যে এইকেইটা গোটেইকেইটা আহিব বাট ষ্টিল ASEAN আহিব পাৰে আৰু এইটো আহিব পাৰে যে ইজ ইণ্ডিয়া এ মেম্বাৰ অফ ইষ্ট এছিয়া সামিট ইণ্ডিয়া যে মেম্বাৰ হয় yes India is a member of East Asia Summit কিন্তু এটা মই এইটো কাৰণে ৰেফাৰেন্সত আনিছো আৰু এটা ফোৰাম আছে বহুত পুৰণা ফোৰামে 21 মেম্বাৰ ফোৰাম এপেক বুলি কয় এছিয়া পেচিফিক ইকনমিক কোঅপাৰেশ্যন এটোত কিন্তু ইণ্ডিয়া মেম্বাৰ নহয় ইণ্ডিয়া ইজ এ মেম্বাৰ অফ ইষ্ট এছিয়া সামিট বাট ইণ্ডিয়া ইজ নট এ মেম্বাৰ অফ এপেক মেম্বাৰশ্বিপ ফ্ৰিজ হৈ আছে বুলি কৈছে আৰু দিছ গ্ৰুপিং ইজ নট এক্সটেণ্ডিং ইণ্ডিয়াছ মেম্বাৰ্ছ চ' মই এক্সপেক্ট কৰোঁ এনেকুৱা কুৱেশ্যন আহিব পাৰে যে ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন যিবিলাকৰ ইণ্ডিয়া মেম্বাৰ হয় মেম্বাৰটো বহুতৰে হয় আজিকালি কিন্তু কেইটামান প্ৰমিনেণ্ট অৰ্গেনাইজেশ্যন য'ৰ ইণ্ডিয়া মেম্বাৰ নহয় সেইটোৰ ভিতৰত এটা এপেক আছে আৰু এটা অৰ্গেনাইজেশ্যন আছে নিউক্লিয়াৰ ছাপ্লায়াৰ্ছ গ্ৰুপ তাৰো ইণ্ডিয়া মেম্বাৰ নহয় চ' এই দুটা প্ৰমিনেণ্ট অৰ্গেনাইজেশ্যন ইন দ্য ৱৰ্ল্ড ৱেৰ ইণ্ডিয়া ইজ নট এ মেম্বাৰ Otherwise, India is a prominent economy right now, so it will be a member. It is a member of G20. Lucky to you know. APEC or নহয় NSC নহয় স্যার G20 তো এটা স্যার G21 নহব জানো স্যার মানে আফ্ৰিকা আহি গ'ল আফ্ৰিকা আহি গ'ল স্যার আফ্ৰিকাটো এইটো কাইণ্ড অফ মানে কেনেকুৱা আৰু নাজানো কি কেপাচিটি ফুল টাইম মেম্বাৰ নে নাই জাষ্ট মানে অবজাৰ্ভাৰ ষ্টেটাছ দিয়ে ক্লিয়াৰ নহয় না স্যাৰ এইটো এতিয়া আহিব এইটোৰ ওপৰত ক্লেৰিটি আহিব এইটো G20 হৈ আছে নেক্সটটো স্যাৰ আপোনাৰ ইণ্ডোনেছিয়াত হ'ব নেক্সট ইণ্ডোনেছিয়াত নহয় নেক্সট G20 ক'ত হ'ব ট্ৰয়কা কোন হ'ব স্যার ব্ৰাজিল নেকি তিনটা ট্ৰয়কাটো ব্ৰাজিল ইণ্ডোনেছিয়া নেক্সট G20 ক'ত হ'ব ব্ৰাজিল স্যাৰ ব্ৰাজিল ৰিঅ' ডি জেনেইৰো মানে ইণ্ডোনেছিয়াত হৈ গ'ল ইণ্ডোনেছিয়াত হৈ গ'ল হৈ গ'ল ট্ৰয়কাৰ মেম্বাৰ তিনটা কাণ্ট্ৰি মনত আছিলে মোৰ
ইণ্ডোনেছিয়াৰ আগতে হ'ল, ইণ্ডিয়া হ'ল, তাৰপিছত ব্ৰাজিল। অ'কে, হয় ছাৰ। US Open নাহে, US Openৰ ওপৰত আহিব নালাগে, কাৰণ তাৰপিছত অষ্ট্ৰেলিয়ান অপেনটো হৈ গ'ল। তথাপি এইগৰাকী নতুন চেম্পিয়ন আছিল কোকো গাউফ বুলি, US Openৰ লেডি চেম্পিয়ন। বয়জতটো নভাক জকোভিক আছিলে, কোকো গাউফ আছিলে লেডি চেম্পিয়ন আছিলে। আৰু চাবালেংকাটো অষ্ট্ৰেলিয়ান অপেন চাবালেংকাই জিকিছে ন। কোকো গাফছা কোনটো কাণ্ট্ৰি ছাৰ? নাজানো। অ'কে। তাৰ পৰা G20 যে আমাৰ ইয়াত হৈ গ'ল, তাতে ওৱান অফ দ্য ৰাম দেখিছো ছাৰ, নাম এটা ৰাজীৱ ৰাম ছাৰ, মেন্স ডাবল। ৰাজীৱ ৰামটো US প্লেয়াৰ। এইটো ৰাজীৱ ৰাম আৰু এইটো আগৰ এটা হয় নেকি ফেমাছ ছাৰ? ডাবলছ প্লেয়াৰ আছিল এইটো পুৰণা। হয় নেকি ছাৰ? অ'কে। বপান্নাক আৰু এবডেনক হাৰাইছে। অ'কে। এইবাৰ বপান্না আৰু এবডেন জিকিলে। হয়, অষ্ট্ৰেলিয়ান জিকিলে। আচ্ছা, G20 টো এটা মানে ইট started off with a bang, New Delhi Declaration. So where মানে all countries they agreed to a joint declaration, which was much feared by many countries, citing that India or countries like your G7 countries, they won't be willing to sign a joint declaration, which will not be very critical of Russia. Because আগৰ G20, Indonesia G20 to Russia invasion to pura critically কৈছিলে. But India being a friend of Russia obviously will not write something that is very harsh. But still, we were successful to put up a joint declaration. আচ্ছা, ইয়াততো আপুনি যেটো কথা ক'লে আফ্ৰিকান ইউনিয়নছ ইনক্লুজন one of the significant outcomes of G20, এটোতো হয়। তাৰ উপৰি ক্ৰিপ্টো ৰেগুলেশ্যনৰ কথাও কৈছে, ক্ৰিপ্টো কাৰেন্সি ৰেগুলেশ্যনৰ কথা কৈছে, ইম্পৰ্টেণ্ট। আৰু বাকীবিলাক জেনেৰেল কথা। তাৰপিছত টাইম মেগাজিনে এটা ৱৰ্ল্ডছ বেষ্ট কোম্পানী সাৰ্ভে উলাইছিল, তাতে অনলি ইণ্ডিয়ান কোম্পানী ইন টপ 100 ইজ ইনফোসিস, which is ranked number 64. Santiniketan now World Heritage Site. Santiniketan originally মানে it was a হেৰি আৰু আশ্ৰম টাইপ আছিলে, আশ্ৰমে আছিলে। Rabindranath Tagore, father of Rabindranath Tagore, he established it. তাৰপিছত বিশ্বভাৰতী ইউনিভাৰ্চিটি obviously Rabindranath Tagore. আচ্ছা, এইকেইটা অকমান ইম্পৰ্টেণ্ট হয়, বাট অবভিয়াছ কুৱেশ্যন কেনেকে ফৰ্ম হ'ব ন এইটো, কিন্তু জাষ্ট মানে ডিজিটেল ইণ্টাৰভেনশ্যন, এইটো নয়নে গম পাব। কিষাণ ঋণ পৰ্টেল বেচিকেলি KCC লোন বিলাকৰ ইনফৰমেশ্যনখিনি ডিজিটেল হেৰিত থাকিব। এতিয়া খেতিয়কে জানো আৰু মোবাইলৰ এপত আৰু চাব কিমান লোন আছে দিবলৈ, কি এইবিলাক ডাটা সেনেকুৱাই চাগে ন এইটো কিষাণ ঋণ পৰ্টেলটো। আজিহে শুনিলো ছাৰ, মইতো গম নাপাওঁ ছাৰ কিষাণ ঋণ পৰ্টেল। এইটো এটা ঋণ পৰ্টেল আছে, যিটো বেচিকেলি ক্ৰেডিট চাৰ্ভিচেছ আণ্ডাৰ KCC, যিখিনি ডিজিটেল। এটা কথা ক'ব বিচাৰিছো যে ফাৰ্মাৰ্ছ অফ পাঞ্জাৱ, হাৰিয়ানা, ৱেষ্টাৰ্ণ UP দে আৰ ফাৰ মোৰ এডভান্সড। তেওঁলোকে যে পঢ়া শুনাও হয়, আৰু তাহাঁতি ছাৰ বহুত জানে যে পইচাটো টাইমলি ঘূৰালে যে ইণ্টাৰেষ্টটো ছাৰ অলমষ্ট ফ্ৰী হৈ যায়, কাৰণ গভমেণ্টে দিয়ে। চ' দে আৰ ভেৰি মাছ আৱেৰ, তাহাঁতিহে ছাৰ এইবিলাক ইউজ কৰিব পাৰিব। আমাৰ একচুৱেলি মেজৰিটি অফ দ্য ফাৰ্মাৰ্ছ আৰ লাইক দে আৰ ইলিটাৰেট। আৰু মানে মেক্সিমাম দেখা যায় যে ফাণ্ড ডাইভাৰ্চিফিকেশ্যনো কৰে। Actually, they are not bothered মানে ৰিপে কৰিব লাগে নালাগে, সেইটোৱে কথা ছাৰ। ঋণ পৰ্টেলটো কিন্তু ছাৰ মই আজিহে শুনিলো। আচ্ছা, এইটো ইম্পৰ্টেণ্ট, এইটো এটা তাতে আছে নতুন এটা ইনিচিয়েটিভ উইংছ বুলি। উইংছ আহিব পাৰে। উইংছটো এটা ৱেডাৰ ইনফৰমেশ্যনৰ এটা টেকনিকেল ছাপৰ্ট এটা। ৱেডাৰ ইনফৰমেশ্যনৰ ওপৰত ফাৰ্মাৰ্ছক ছাপৰ্ট দিব, মানে একশ্যন ল'ব পৰা একশ্যনেবল ইনচাইটছৰ কথা কৈছে। Actionable insights on weather patterns, so it will have informed decision on farmers. So obviously apuni koatoe hoy je well informed farmers, jibilak mane skilled farmers, they will be able to use these things better. But apolok porikha ahibo pare winds is associated with what? To weather based information. তাৰপিছত এইকেইটা মই ইয়াৰ পৰাই চাই কৈছিলো, ৰাষ্ট্ৰীয় বিজ্ঞান পুৰস্কাৰ নতুনকে আহিছে। It talks about Vigyan Ratna, Lifetime Achievement Award, Vigyan Shri.
Domains বিলাক physics, chemistry, maths, biosciences. তাৰপিছত আমাৰ বেংকিং এণ্ড ফাইনেন্সিয়েল চেক্টৰত প্ৰণাম শেখৰ এইটো নালাগে ইফাৰ্টি নালাগে RBI has announced UPI নালাগে এইবিলাকে আছে মই এটা কাম কৰিম দিয়ক I will do one thing I will try to consolidate these things and more questions দিম আপোনালোকক এইবিলাকৰ ওপৰত এতিয়া আৰু এসোপা এনেকে আৰু কিমান পঢ়ি থাকিব better thing is আপোনালোকে ৰিভাইজ কৰক এতিয়া আৰু থাৰ্সডে আমি হেৰি কৰো will do the maths হয় স্যার সিসেট করু CSET কৰো অর্ডিনেট ইংলিশ করু থাৰ্সডে ইংলিছ আৰু CSET কৰিম স্যাৰ এইবোৰ কাৰেণ্ট এফেয়াৰ্স যিমান চালেও স্যাৰ শেষ নহয় কাৰেণ্ট এফেয়াৰ্স যিমান চালেও মই সিলেক্ট কৰি কোৱেশ্চনছ দি থাকিম বেটাৰ হ'ব এটো চাই মই কোৱেশ্চনছ দি থাকিম আপোনালোকে এটলিষ্ট অসমৰ কাৰেণ্ট এফেয়াৰ্সও দিবচোন স্যাৰ অসমৰ কাৰেণ্ট এফেয়াৰ্স অসমৰ আহে অসমৰ আসাম এটা প্ৰবলেম হৈছে যে আসাম হিষ্ট্ৰীৰ বিলাক ফ্ৰীডম ষ্ট্ৰাগলটো ইমান বেছি ইনফৰমেশ্যন নাই স্যাৰ মোৰ কি কৰিব পৰা যায় স্যাৰ ভালে কথা ইনফৰমেশ্যন নাই যদি মানে আপোনাৰ এই তিনটা মুভমেন্ট নেচনেল আসাম ফ্ৰীডম মুভমেন্টতনো কি মেইন মুভমেন্টটো নেচনেল লেভেল হৈ আছে তাতে অসমত যিখিনি প্যাৰেলাল ডেভেলপমেন্ট এনেকুৱাটো অসমত ইন্ডিপেন্ডেন্টলি একো হৈ থকা নাই ন whatever happening in Delhi or মানে নেচনেল লিডাৰশিপে যেটো কৰি আছে টেকিং এ কিউ ফ্ৰম ইট the local or provincial leadership is doing it so এটো হিচাপত পৰীক্ষাত আহিব কি prominent events and prominent leaders so আপোনালোকে হেতু আইডেন্টিফাই কৰিব লাগে যে ইম্পৰ্টেন্ট ইভেন্টস খিনি কি হয় অসমত হোৱা হেকিনিত কিবা ইউনিক ইভেন্টস আছে নেকি যেনেকে ধৰক আমাৰ এটো সাৰে গেডিন লিউ ৰানী গেডিন লিউ কথাটো এতিয়া মনত পৰিছে ঘপককে বা কনক লতাৰ কথাটো কুইট ইণ্ডিয়া মুভমেন্টৰ স্পেশাল কিছুমান মৃত্যু বাহিনী স্যাৰ মৃত্যু বাহিনী চাহিনী এইবিলাক আছে আৰু বাকি ধৰক আপোনাৰ যিখিনি আমাৰ লিটাৰেচাৰ ওলাইছিল এটো সময়ত ধৰক অম্বিকাগিৰি ৰায়চৌধুৰী বা হেনেকুৱা আৰু এটো সময়ত যিখিনি মানে হেৰি আছিল সো এনেকুৱা পাৰ্সোনালিটি আৰু ইভেন্ট এটোৰ ওপৰতে ফোকাস কৰক বেসিক্যালি ওকে স্যার prominent personalities of that time and হেৰি otherwise conceptual বুজিবলে একো নাই কাৰণ হেতুটো ইট was a parallel movement going on ওকে ঠিক আছে সো take rest or you like ৰাতিপুৱা উঠি পঢ়িব বা এতিয়াও পঢ়ক but মানে ৰিভাইজ right now you revise everything what we have done নিজৰ ফালৰ পৰা কৰক আৰু অসমৰ কাৰেণ্ট এফেয়াৰ্স আমিতো চাও অসমৰ যিখিনি নন্দিতা আমি যিখিনি যে ইকোনমিক সাৰ্ভে কৰিলো তাতেতো বহুতখিনি বস্তু তাত সোমাই গল স্কিম সিস্টেম আৰু ইকোনমি এসপেক্ট সোমাই গল আৰু বাকি ধৰক সেইবোৰৰ পৰা আপুনি কোৱেশ্চন সেইবোৰ আছে আৰু ধৰক এইবিলাক আৰু আমাৰ এতিয়া একিদিনত কি হৈ আছে হেতুৰ ওপৰত মই চাও কিবা মানে কেনেকৈ কি পাও মই কোৱেশ্চনৰ ফৰ্মতে আপোনালোকৰ লগত ইন্টাৰেক্ট কৰিম এতিয়াতো ইমান বেছি লোড লৈ লাভ নাই এতিয়া অকমান টাইম টু চিল ঠিক আছে ওকে স্যার থ্যাঙ্কস স্যার তেতিয়াহ'লে এৰিছো আপুনি স্যার কাইন্ডলি মার্ক কৰি দিব কারেন্ট এফেয়ার্স যিকেইটা ইম্পর্টেন্ট আছে মই ইম্পৰ্টেন্ট মই এনে চকু ফুৰাই থাকিম মই ইম্পৰ্টেন্ট যিবিলাক পাওঁ মই হেৰি কৰি দিম মানে আইডেন্টিফাই কৰি দিম বা যদি এটা হেৰিত পাই যাওঁ মই ডাইৰেক্টলি এটা মানে লিখিয়ে পঠাই দিম যে এইকেইটা ওকে স্যার ঠিক আছে Okay, sir. আমি হেণ্ডেল কৰোঁ দিয়ক ঠিক আছে ফাইন স্যার থ্যাংক ইউ সো মাচ গুড নাইট গুড নাইট All right.